নমস্কাৰ, এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু কেনে আছে আপোনালোক? নিশ্চয় ভালে কুশলে আছে আৰু ভালে কুশলে থকাটোৱে কামনা কৰিছোঁ। আৰু ভিডিঅ'টো আজি মই দোকানৰ পৰাই আৰম্ভ কৰিছোঁ আৰু এতিয়া মই দোকান খুলি ল'লোঁ আৰু সময় হৈছে দিনৰ 10টা, মানে 10 বাজিছে দিনৰ। ৰ'দটো ওলাইছে অলপ অলপ, ৰাতি অকণমান ঠাণ্ডা আছিল কিন্তু এতিয়া অকণমান গৰম লাগিছে। ভাল লাগিছে, কাৰেণ্টটো বৰ্তমান নাই, ইমাৰ্জেঞ্চি লাইট জ্বলি আছে। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব। আৰু এতিয়া আহি পালোহি গমধৰ কোঁৱৰ স্মৃতি উদ্যান। আচলতে আমাৰ ইয়াত পাৰ্ক নাই, তো আমি ওচৰতে এখন পাৰ্ক আছে, সেইকাৰণে এই পাৰ্কখনলৈকে ওলাই গুচি আহিলোঁ। আৰু এতিয়া সময় হৈছে দিনৰ মানে আবেলি 3:30। মই আছোঁ আৰু জান আছে, এনেই ওলাই গুচি আহিলোঁ এফাললৈ। আৰু আচলতে কণ্টেইনাৰ নাই বনাবৰ কাৰণে, আৰু সেইবাবে এফালে ওলাই আহিলোঁ। লগতে মই কি কৈছোঁ আপোনালোকক দেখুৱাই থাকিম। আৰু আগতেও আপোনালোকক এই পাৰ্কখনৰ বিষয়ে মই আপোনালোকক দেখুৱাইছোঁ, ইয়াত গমধৰ কোঁৱৰ বিষয়ে আপোনালোকক কৈছোঁ। আৰু ইয়াতে গমধৰ কোঁৱৰ পলাই আছিলেহি, তাৰ বাবে এই গাঁওখনৰ নাম দিয়া হ'ল ৰজাবাৰী। আৰু ইয়াৰ বিষয়ে কৈছোঁ, কিনাৰতে এই পুখুৰীটো আছে। আৰু এই পাৰ্কখনৰ বিষয়ে আজি ক'বলগীয়া নাই, খালি এনেই মানে আমি ওলাই গুচি আহিলোঁ এইফাললৈ। আৰু আবেলি সময়ত অলপ ওলাই ভাল লাগে, অকণমান এতিয়া ঠাণ্ডা পৰিছেগৈ লাহে লাহে, জেকেট লৈ অহা নাই। অলপ পাছতে ইয়াৰ পৰা গুচি যাম বাৰু, কিন্তু আপোনালোকক এনেই পৰিৱেশটোকে দেখুৱাই দিওঁ। ইয়াত মধুৰি লাগিছিলে কিন্তু বৰ্তমান মধুৰি নাই। পৰিৱেশটো বৰ্তমান ভালেই লাগিছে, খালি বেলিটো বৰ চোকাকৈ ওলাইছে, একদম মুখতে মানে একদম পৰিছে। আচলতে আবেলি সময়ত ওলাই ভালো লাগে, দিনটো কামত অলপ ব্যস্ত হৈ থাকিলে মানে এঘণ্টা বা দুঘণ্টা ওলাই দিব লাগে। আৰু পাৰ্কখনৰ পৰিৱেশটো আপোনালোকক দেখুৱাই দিওঁ, যিহেতু আগতে আপোনালোকক দেখুৱাইছিলোঁৱে। আৰু পুনৰবাৰ আপোনালোকক দেখুৱাই দিওঁ এই পাৰ্কখনত বৰ্তমান পৰিৱেশ কেনেকুৱা। কোনো মানুহ নাই বাৰু, ইয়াত বৰ্তমান ঠাণ্ডা হৈ আছে, কোনোৱে নাই। আৰু গমধৰ কোঁৱৰ আছিলে ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰা প্ৰথম অসমীয়া, যদি মোৰ ভুল হোৱা নাই। আৰু এইটোৱে আছিলে মূৰ্তিটো, এনেকৈ ধুনীয়াকৈ ৰাখিছে, কিন্তু মানে ইয়াত ৰংবিলাক অলপ লাহে লাহে গৈছেগৈ, সেইবাবে এনেকৈ আহিছে আৰু। আৰু ইয়াৰ বিষয়ে মই আপোনালোকক আগতে দেখুৱাইছোঁ, যদি আপোনালোকে আগৰ ভিডিঅ' চাইছে। আৰু এতিয়া মই এই ৰাস্তাটোত গৈ দেখুৱাম আপোনালোকক, এই ৰাস্তাটোত মই আগতে যোৱা নাই। আৰু এই গছজোপা কি বাৰু, মই ইয়াৰ নামটো নাজানো গছজোপা, যদি আপোনালোকে নামটো জানে কমেণ্টত জনাবচোন বাৰু এই গছজোপা। সুন্দৰকৈ আছে, ওপৰলৈ যায় পাতখিনি। আৰু এই ঠাইডোখৰ নাম হৈছে ৰজাবাৰী, ৰজা থকাৰ কাৰণে ৰজাবাৰী দিলে। এফালে নাযাওঁ আৰু, ইয়ালৈ আহিছিলোঁ কাৰণে আপোনালোকক এই পাৰ্কখন দেখুৱাই দিলোঁ, গমধৰ কোঁৱৰ স্মৃতি উদ্যান। আৰু গমধৰ কোঁৱৰ ইয়াতে পলাই আছিলেই, সেইবাবে এইখন ইয়াতে স্মৃতি উদ্যানখন ইয়াতে স্থাপন কৰা হ'ল। আৰু তৰুণ গগৈ ইয়াতে উদ্বোধন কৰিছিলে, আগতে আপোনালোকক কৈছোঁৱে। আৰু এই ঠাইডোখৰ নাম দিয়া হ'ল ৰজাবাৰী, যিহেতু ৰজা আছিলে আগতে, সেইবাবে ৰজাবাৰী হ'ল। আৰু এতিয়া মই এইখনতে উঠি চাওঁচোন বাৰু, সৰু ল'ৰা নিচিনাকৈ আগতে উঠি চাওঁচোন কেনেকুৱা হৈ আছে। আগতে আমি খেলিছিলোঁ সৰুতে, আমি এইটো চোচৰা বুলি কওঁ, আপোনালোকে কি বুলি কয় এবাৰ জনাবচোন। এটা কথা, আমি উঠিছিলোঁ এনেকৈ সৰু হৈ থাকোঁতে, কিন্তু বৰ্তমান এফালে চুচৰিব পৰা মানে ভাল হৈ থকা নাই, মানে এফালে পেনহে ফাটিব। আৰু এইফালে এখন জুলনা আছিলে। আৰু ইয়াৰ পৰা আপোনালোকক এটা ড্ৰোন শ্বট দেখুৱাই দিছোঁ, যিহেতু মোৰ ঘৰত ড্ৰোন নাই, মই ইয়াৰ পৰাই দেখুৱাই দিছোঁ আপোনালোকক এনে কৰি। আৰু এইবিলাক হৈছে তালগছ, মই তালগছ বুলিয়ে জানো এইবিলাক, দেখিছেনে বাৰু এইফালে। আৰু সৌটো জান আহি আছে, চুকত সোমাই আছিলেগৈ, সৌটো দেখিছেনে বাৰু একদম চুকত।
ওটো এতিয়া আপা নামি যাম নামি যাবলৈ ভয় লাগিছে আৰু এতিয়া তাৰব নামি আহিলো এতিয়া আপা আমি ওলাই যাম এতিয়া আমি আপা যাও গৈ পঢ়াব বহিলো আ মানে 4 বজা লগে লগে সময়টো মানে একেবাৰে নাইকিয়া হৈ থাকে আন্ধাৰ হৈ গ'ল উপায় নাই পঢ়াব আন্ধাৰ হৈ যায় আৰু হো ফালে সকছন বৰ ধান পকিলে মানে দুই এদিনৰ ভিতৰতে মানে ডাবৈ ইয়াত খালি পাতখিনি কেঁচা কেঁচা হৈ ধানবিলাক পকিলে আৰু এফালে সূৰ্য একদম অস্ত হোৱা সময় আহি গ'ল এফালহে আছেগৈ চাই লওক আচলতে ধানবিলাক পকিছে কিন্তু ইয়াৰ চকচোন বাৰু বৰষুণ হৈ থকাৰ কাৰণে ধানবিলাক এনেকৈ পৰি গ'ল আৰু পৰি যোৱাৰ ফলত মানে এইবিলাক এতিয়া পতান হ'ব দাবলৈ বেয়া হ'ব আৰু পানী থাকিলেতো আৰু বেয়া হৈ যাব উপায় নাই আৰু খেতিয়কক আৰু এইফাললৈও ধানবিলাক পৰি গৈছে পৰি গৈছে এইবোৰ মানে কাটিবলৈ অকণমান বেয়া হ'ব আৰু ধুদৰ আলি ঐ লুবিয়াটো এফালে আনাচোন চাই লওঁ এইটো লুবিয়া বুলি কয় ন এইটো লুবিয়া কি নাম আছে লুবিয়া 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 এইটো কেনেকৈ বনাব লাগে এইটো তৰকাৰী আছিলে কাবিলিপুৰ পটাপট বস্তুকেইটা লৈ লওঁ পটাপট মডেল আচলতে বজাৰ কৰি থাকোঁতে আৰু এটা বস্তু আমি পাহৰিয়ে থাকিলোঁ চাদৰ এখন ল'বলগীয়া আছিলে কিন্তু চাদৰখন থাকি আহিলে থাকি অহা নাই পাহৰি আহিলোঁ আচলতে জানে পাহৰিলে জানৰ প্ৰয়োজন আছিলে আৰু এতিয়া আপোনালোকক দোকানত গৈ লগ পাই আছোঁ আৰু এতিয়া মই দোকান পালোহি যিহেতু বহুত দেৰি হৈ গ'ল আন্ধাৰ বহুত বেছি হৈ গ'ল আৰু ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিব লাগিব যদি ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগ পাম এটা নতুন ভিডিঅ'ত আৰু এতিয়া পটাপট দোকানখন সামৰিব লাগে যিহেতু সময় ভালেমান হৈ গ'ল সেইকাৰণে পটাপট দোকানখন সামৰি লওঁ এটা লগ পাম এটা নতুন ভিডিঅ'ত